মণিপুৰ ইনসিডেন্টৰ এটা বিগ আপডেট সিবিআই তদন্ত কৰিব মণিপুৰৰ ঘটনাৰ উচ্চতম ন্যায়ালয়ে বৰ্তমান কঠোৰ হৈছে এই ঘটনাৰ তদন্তৰ প্ৰতিবেদন দাখিল কৰা হৈছে ইতিমধ্যে আৰু উচ্চতম ন্যায়ালয়ৰ ওচৰত ইতিমধ্যে চৰকাৰে প্ৰতিবেদন দাখিল কৰিছে ইয়াৰ পাছতে তদন্ত অৰ্পণ কৰা হৈছে সিবিআইৰ হাতত লৈ আহিছো আপডেট এই মুহূৰ্তৰ খবৰ যিটো ঘটনা সংঘটিত হৈছিল মণিপুৰত লজ্জানত কৰা যিটো ঘটনা মণিপুৰ বিবস্ত্র কৰা মহিলাৰ এই ঘটনাৰ তদন্ত এতিয়া সিবিআই কৰিব বুলি জানিব পৰা গৈছে সারিমেত যিটো ভয়ংকৰ ঘটনা সংঘটিত হৈছিল সেই ঘটনাৰ ভিডিঅ' ভাইৰেল হৈছিল দুমাহ পাছত কাৰণ মণিপুৰত ইণ্টাৰনেট কানেকচন সম্পূৰ্ণৰূপে কাট কৰি থোৱা হৈছিল মেইটে আৰু কুকিসকলৰ জনপ্ৰতিনিধিসকলৰ সৈতে কেন্দ্ৰই আলোচনা কৰিছে এই সন্দৰ্ভত বৰ্তমান বিতংভাৱে আলোচনা কৰা হৈছে দুই মহিলাক বিবস্ত্র কৰা নৰাধমৰ বিৰুদ্ধে তদন্ত এতিয়া সিবিআই কৰিব শেহতীয়াকৈ উচ্চতম ন্যায়ালয়ে এই বিষয়টোক লৈ বৰ্তমান যথেষ্ট কঠোৰ হৈছে আনহাতে বিৰোধীৰ মহামিত্ৰজোঁটৰ বিৰুদ্ধে মণিপুৰৰ মহিলাক বিবস্ত্র কৰা ঘটনাৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে উচ্চতম ন্যায়ালয়ে উচ্চতম ন্যায়ালয়ে এই ঘটনাৰ প্ৰতিবেদন বিচাৰিছিল প্ৰতিবেদন দাখিল কৰা হৈছে উচ্চতম ন্যায়ালয়ে মণিপুৰ ঘটনাৰ সন্দৰ্ভত চৰকাৰৰ পৰা বিচাৰিছিল প্ৰতিবেদন আৰু এই প্ৰতিবেদন চৰকাৰে ইতিমধ্যে দাখিল কৰিছে বৃহস্পতিবাৰে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে এই উত্তৰৰ প্ৰতিবেদন দাখিল কৰিছে উচ্চতম ন্যায়ালয়ত ইয়াৰ পাছতে উচ্চতম ন্যায়ালয়ে এই বিষয়টোৰ তদন্ত কৰিবলৈ সিবিআইক অৰ্পণ কৰিছে 27 জুলাইত সিবিআইৰ হাতত অৰ্পণ কৰা হৈছে মণিপুৰৰ ভয়ংকৰ ঘটনাৰ তদন্ত মহিলাক বিবস্ত্র কৰা এই ঘটনাৰ জড়িত পলাই থকা নৰাধমৰ খবৰ দিওঁতাক চৰকাৰে পুৰস্কাৰ দিব বুলিও ইতিমধ্যে ঘোষণা কৰা হৈছে আৰু মণিপুৰত এই পৰ্যন্ত 35,000 জোৱান মোতায়েন কৰা হৈছে বুলি জানিব পৰা গৈছে মণিপুৰ যিহেতু বৰ্তমানে জ্বলি আছে আৰু জ্বলন্ত মণিপুৰত 35,000 জোৱান মোতায়েন কৰা হৈছে বুলি জানিব পৰা গৈছে বৰ্তমান এই ঘটনাৰ তদন্ত চিবিআই কৰিব চিবিআইক অৰ্পণ কৰা হৈছে মণিপুৰৰ এই ঘটনাৰ বিবস্ত্র কৰা মহিলাৰ যিটো ঘটনা সংঘটিত হৈছিল সারিমেত সংঘটিত হোৱা সেই ভয়ংকৰ ভিডিঅ'টো ভাইৰেল হৈছিল দুমাহ পাছত কাৰণ মণিপুৰত সম্পূৰ্ণৰূপে ইণ্টাৰনেট কানেকচন কাট কৰি থোৱা হৈছিল কুকি মেইটিসকলৰ মাজত যি সাম্প্ৰতিক সংঘৰ্ষ হৈছিল সেই সংঘৰ্ষৰ ফলত কিমান হাজাৰে নিজৰ ঘৰ হেৰুৱাব লগা হ'ল মণিপুৰ জ্বলি থাকিল আঢ়ৈ মাহ ধৰি বৰ্তমানেও মণিপুৰ জ্বলি আছে আৰু মণিপুৰ সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণাধীন বৰ্তমানলৈকে কেন্দ্ৰই নিয়ন্ত্ৰণ কৰিব পৰা নাই মণিপুৰৰ পৰিস্থিতি আৰু সেই ভয়ংকৰ পৰিস্থিতিৰ মাজত সারিমেত দুগৰাকী কুকি মহিলাৰ সৈতে যিটো ভয়ংকৰ ঘটনা সংঘটিত হৈছিল সম্পূৰ্ণৰূপে মানৱ জাতিক লজ্জানত কৰা সেই ঘটনাটো কেনেকৈ ঘটিবলৈ পালে তাক লৈ সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে আৰু সেই ঘটনাটো ঘটা ঠিক দুমাহৰ পাছত সেই ভিডিঅ' ভাইৰেল হৈছিল কাৰণ মণিপুৰত সম্পূৰ্ণৰূপে ইণ্টাৰনেট কানেকচন কাট কৰি থোৱা হৈছিল 144 জাৰি কৰা হৈছিল আৰু জ্বলন্ত মণিপুৰৰ সেই ভিডিঅ' ভাইৰেল হোৱাৰ পাছতে বৰ্তমান কঠোৰ হৈছে উচ্চতম ন্যায়ালয়ে উচ্চতম ন্যায়ালয়ে চৰকাৰৰ পৰা উত্তৰ বিচাৰিছিল উত্তৰৰ প্ৰতিবেদন বিচৰা হৈছিল আৰু সেই প্ৰতিবেদন ইতিমধ্যে দাখিল কৰা হৈছে ইয়াৰ পাছতে চিবিআইৰ হাতত অৰ্পণ কৰা হৈছে মণিপুৰৰ ঘটনাৰ তদন্ত মণিপুৰৰ ঘটনাৰ উচিত তদন্ত চিবিআই কৰিব বুলি জানিব পৰা গৈছে 27 জুলাইত চিবিআইৰ হাতত মণিপুৰৰ ভয়ংকৰ ঘটনাৰ তদন্ত অৰ্পণ কৰা হৈছে মণিপুৰৰ বিবস্ত্র কৰা মহিলাৰ যিটো ঘটনা সংঘটিত হৈছিল সেই ঘটনাৰ নৰাধমৰ খবৰ দিওঁতাক চৰকাৰে পুৰস্কাৰ দিব বুলিও জানিব পৰা গৈছে বৰ্তমান চিবিআই তদন্ত কৰিব আৰু ইয়াৰ মাজতে যদি কোনো ব্যক্তিয়ে মণিপুৰৰ সেই ঘটনাটোৰ সৈতে জড়িত ব্যক্তিৰ খবৰ দিয়ে তেনেহ'লে তেওঁলোকক পুৰস্কাৰ দিয়া হ'ব বুলিও চৰকাৰৰ তৰফৰ পৰা বৰ্তমান ঘোষণা কৰা হৈছে আৰু এই বিষয়টোক লৈ এতিয়া যথেষ্ট কঠোৰ হৈছে উচ্চতম ন্যায়ালয়ে মণিপুৰৰ ঘটনাৰ তদন্ত অৰ্পণ কৰা হ'ল চিবিআইৰ হাতত